বিষ্ণু মন্দির, বিষ্ণু মন্দিরের পিছন নাগারা নাম আহিব। বাৰ বছৰৰ মূৰত অনুষ্ঠিত হৈ যোৱা বিশাল ধৰ্মীয় বৰসভা অনুষ্ঠান। এই অনুষ্ঠানটি হৈছে মঙলদৈৰ বেজপাৰাত প্ৰতি বাৰ বছৰৰ মূৰত অনুষ্ঠিত হয়। এই অনুষ্ঠানটিত দৰঙৰ বিভিন্ন কলা কৃষ্টিৰ লগতে সাজ সজ্জা, কৃষ্টিকলা, ইয়াৰ লগতে ধৰ্মীয় আলোচনাৰ এক বিশাল সমাৰোহ। বিষ্ণুজ্যোতি সাংস্কৃতিক গোষ্ঠী কলাইগাঁওৰ শিল্পীসকলৰ দ্বাৰা পৰিৱেশন কৰিব লোৱা